not talk about the life. You're not falling in love. You did not talk about twice or not. You're not falling in the artificial body of all the people. What's the name? শ্রম আদায় নিদিয়াক লৈ উতপ্ত বিশ্বনাথ বিশ্বনাথৰ ধূলি চাহ বাগিচাত উতপ্ত পৰিস্থিতি ধূলি চাহ বাগিচাৰ কাৰ্যালয়ৰ সন্মুখত এই প্ৰতিবাদ চাহ শ্ৰমিকসকলৰ বাগিচাখনৰ মহিলা শ্ৰমিকক 15 আগষ্টৰ হাজিৰা টকা নিদিয়াক লৈ উতপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে মহিলা শ্ৰমিকসকলে পূৰ্বতে কিন্তু 15 আগষ্ট অথবা 26 জানুৱাৰী তাৰিখে শ্ৰমিকসকলক বাগিচা বন্ধ থাকিলেও শ্ৰম আদায় প্ৰদান কৰিছিল বাগিচা কৰ্তৃপক্ষই কিন্তু এই বছৰ শ্ৰম আদায় নিদিয়াৰ ফলতে এই পৰিস্থিতিৰ সৃষ্টি হয় বাগিচাখনত অৱশেষত আচাৰ কৰ্মীসকলৰ মধ্যস্থতাকাৰীত বাগিচাৰ মালিক কৰ্তৃপক্ষ আৰু শ্ৰমিকৰ মাজত হোৱা বুজাবুজিৰ ফলত খামখাতে পৰিস্থিতিৰ ব্যুৰো ৰিপৰ্ট অসম।